আজি ৰাতিপুৱাৰ দিবা সূৰ্য মামাৰ কালিলৈ ইমান খং উঠিছে ক'ব নোৱাৰো দেই। ইফালে গৰম গৰম চাহ আৰু গৰম গৰম বতৰ, উফ আজি সঁচাই বহুত গৰম দেই। এনে লাগিছে মামাৰ চাগে মামীৰ লগত কাজিয়া লাগিলে, সেইকাৰণে খংখিনি আমাৰ ওপৰতে উজাৰিছে। কলেজ আহি পাই গ'লোঁ, কলেজত চবে লেকচাৰ মৰাত বিজি। উফ আমাৰ ছোৱালীবোৰ কথা পাতি শেষেই নহয়। ছাৰ আহিলে, ছাৰে ক্লাছ কৰি আছে, ইমান টোপনি লাগিছিল পিছৰ ক্লাছটো, সেইকাৰণে কষ্টৰি ক'লোঁ বল কিবা এটা খাই আহোঁ। কেণ্টিঙত সোমাই আমি ইয়াক খাবলৈ ল'লোঁ। খাই কৈ আকৌ ক্লাছ কৰিবলৈ আহিলোঁ। ক্লাছত প্ৰিয়ংকা আৰু স্মিতা দুইজনী বেষ্ট ফ্ৰেণ্ড, বৰ মৰম লাগে দুইজনীকে একেলগে। প্ৰিয়ংকাই পিছে হাঁহিয়ে থাকে, কিন্তু নাজানো স্মিতাৰ আজি মনটো কিয় বাবে। তেনেহ'লে আজিলৈ ভিডিঅ'টো ইমানতে, বাই বাই।